Namaskar. আজি আমি শ্রেণীকোঠার সময় আৰু স্থানৰ ব্যৱস্থাপনাৰ বিষয়ে আলোচনা কৰিবলৈ লৈছো। আপোনালোকে ইতিমধ্যে শিক্ষণ শিকোৱাৰ প্ৰক্ৰিয়াৰ বিভিন্ন কৌশল আৰু অভিগমনসমূহৰ বিষয়ে জানিছে, কিন্তু এইবোৰ আপোনালোকে অকল জানিলেই নহ'ব, এইবোৰ শ্ৰেণীকোঠাত প্ৰয়োগ কৰিবও পাৰিব লাগিব। এইখিনি কথা আমি এটা উদাহৰণেৰে বুজিবলৈ যত্ন কৰিম। ধৰক আপুনি পাঠ পৰিকল্পনাৰে সৈতে শিক্ষণ সামগ্ৰী হাতত লৈ এটা শ্ৰেণীকোঠাত সোমাইছে আৰু শ্ৰেণীকোঠাত সোমাই দেখিছে যে দুজন ছাত্ৰই কাজিয়া কৰি আছে আৰু গোটেই শ্ৰেণীকোঠাটোৰ ল'ৰা ছোৱালীয়ে দুটা ভাগত বিভক্ত হৈ এটা ভাগে এজনক সমৰ্থন কৰিছে আৰু আনটো ভাগে ইজনক সমৰ্থন কৰি এটা হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিছে। আনকি আপোনাৰ বাবে থকা মেজখন বা চকীখনো বহিব পৰা অৱস্থাত নাই। ইয়াৰ উপৰিও হয়তো এনেকুৱাও হ'ব পাৰে খিৰিকীয়েদি বা বেৰৰ জলঙাদি চোকা ৰ'দ আহি ল'ৰা ছোৱালীৰ গাত পৰিছেহি আৰু আপুনি সেই মুহূৰ্তত পাঠদান কৰাৰ কোনো পৰিৱেশেই শ্ৰেণীকোঠাটোত নাই। তেতিয়া শিক্ষক হিচাপেনো আচলতে আমাৰ কৰণীয় কি? আৰু এনে সময়তেই আচলতে শ্ৰেণীকোঠাৰ ব্যৱস্থাপনাৰ গুৰুত্ব আহি পৰে। ফলপ্ৰসূ শিক্ষণৰ বাবে শ্ৰেণীকোঠাৰ ব্যৱস্থাপনাৰ জ্ঞান অতি প্ৰয়োজনীয়। শ্ৰেণীকোঠাৰ ব্যৱস্থাপনাৰ এক গুৰুত্বপূৰ্ণ দিশ হৈছে সময়ৰ ব্যৱস্থাপনা। শিক্ষাৰ্থীসকল, প্ৰথমেই আমি আজি সময়ৰ ব্যৱস্থাপনাৰ বিষয়ে আলোচনা কৰিম। শিক্ষক হিচাপে শ্ৰেণীকোঠাৰ নিৰ্দিষ্ট সময়ছোৱাত আমি বিভিন্ন ধৰণৰ কাৰ্য সম্পাদন কৰিব লাগে, যেনে শ্ৰেণীকোঠাৰ অনুশাসন বৰ্তাই ৰখা, ছাত্ৰ ছাত্ৰীৰ বহাস্থানৰ সঠিক ব্যৱস্থা কৰা, শিক্ষণ সামগ্ৰীসমূহৰ ব্যৱস্থা কৰা, বিভিন্ন ধৰণৰ ধাৰণাসমূহৰ বিষয়ে ব্যাখ্যা কৰা, প্ৰশ্ন সোধা, কেতবোৰ ধাৰণা প্ৰদৰ্শন কৰা, ব্লেকবোৰ্ডত লিখা আৰু বিভিন্ন ছবি মানচিত্ৰ আদি অঁকা, ছাত্ৰ ছাত্ৰীক গাইগুটীয়া আৰু দলবদ্ধ কাৰ্য দিয়া, তেওঁলোকে কৰা কাৰ্যৰ মূল্যায়ন কৰা ইত্যাদি ইত্যাদি। আৰু এই গোটেইবোৰ কাৰ্য আমি মাত্ৰ 40 বা 45 মিনিট সময়ৰ ভিতৰতেই সম্পন্ন কৰিব লাগে আৰু এজন শিক্ষকৰ বাবে আটাইতকৈ প্ৰত্যাহ্বানমূলক কৰ্ম এইটোৱেই। সেয়ে এই ক্ষেত্ৰত আমি নিৰ্দেশনা কাৰ্যসমূহৰ পৰিকল্পনা সাৱধানে কৰিলেই নহ'ব। শ্ৰেণীকোঠাৰ সময়ৰ সদ্ব্যৱহাৰৰ পৰিকল্পনাও আমি সমানেই গুৰুত্ব দিব লাগিব। শিক্ষণ প্ৰক্ৰিয়াত শিকণৰ সময় আৰু কৃতকাৰ্যতাৰ মাজত যে ধনাত্মক সম্পৰ্ক আছে গৱেষকসকলে ইতিমধ্যেই প্ৰমাণ কৰিছে। ইয়াত আমি এই ক্ষেত্ৰৰ দুটা মূল ফলাফল উল্লেখ কৰিবলৈ বিচাৰিছোঁ। যদি ছাত্ৰ ছাত্ৰীয়ে বেছি সময় শিকণ কাৰ্যৰ লগত জড়িত হৈ থাকে, কৃতকাৰ্যতাৰ হাৰ বেছি হয়। উদাহৰণস্বৰূপে ছাত্ৰ ছাত্ৰীসকলে যদি বেছিভাগ সময় পৰ্যবেক্ষণ, নিৰীক্ষণ, লিখা, পঢ়া, সমস্যাৰ সমাধান, প্ৰশ্নৰ উত্তৰ দিয়া, আলোচনা আদি বিভিন্ন শিকণ কাৰ্যৰ সৈতে জড়িত হয়, তেওঁলোকৰ কৃতকাৰ্যতাৰ হাৰো তেনেদৰে বৃদ্ধি পায়। দ্বিতীয়তে, শ্ৰেণীকোঠাৰ ভিন্নতা অনুসৰি শিকণৰ সময় ছাত্ৰ ছাত্ৰীৰ বাবে বেলেগ বেলেগ হয়। যি কি নহওক, 2009 চনৰ শিক্ষাৰ অধিকাৰ আইনৰ মতে প্ৰথম মানৰ পৰা পঞ্চম মানলৈ 800 ঘণ্টাৰ নিৰ্দেশনা ছাত্ৰ ছাত্ৰীক দিয়া উচিত আৰু ষষ্ঠমানৰ পৰা অষ্টমমানলৈ 1000 ঘণ্টাৰ নিৰ্দেশনা ছাত্ৰ ছাত্ৰীক দিয়া উচিত। গতিকে কোনো এটা বিষয়ত বেছি সময় দি আমি ল'ৰা ছোৱালীৰ শিকাৰ সুবিধা বৃদ্ধি কৰিব পাৰোঁ। শিকা কাৰ্যত ব্যস্ত থকা সময় হৈছে শ্ৰেণীকোঠাৰ শিকণৰ মূল। লিখা কাৰ্য সমস্যা এটা সক্ৰিয়ভাৱে ব্যাখ্যা কৰা, মনে মনে পঢ়া, শিক্ষকজন বা আন ছাত্ৰই পাঠ সম্পৰ্কীয় কথাসমূহ বুজালে মনোযোগেৰে শুনা ইত্যাদি কাৰ্যবোৰ শিকা কাৰ্যৰ অন্তৰ্গত। আপোনালোকে প্ৰত্যেকে বাৰু এবাৰ নিজৰ শ্ৰেণীকোঠাটোৰ বিষয়ে ভাবকচোন। ল'ৰা ছোৱালীয়ে পাঠ গ্ৰহণ কৰিবলৈ সাজু হোৱাত কিমান সময় লয় বাৰু? শ্ৰেণীটো শেষ হোৱাৰ আগতেই তেওঁলোক অস্থিৰ হয় নেকি? বা লিখিবলৈ দিয়া কাৰ্যসমূহ আপোনাৰ ওচৰত উপস্থাপন কৰিবলৈ তেওঁলোক অধৈৰ্য হয় নেকি? এই সময়বোৰ তেওঁলোকে শ্ৰেণীত ফূৰ্তি কৰি কথা পাতি নষ্ট কৰে
আৰু এনেবোৰ সমস্যাৰ সমাধানৰ বাবে শিক্ষক হিচাপে আমাৰ সময় ব্যৱস্থাপনাৰ জ্ঞান থকাটো বাঞ্ছনীয়। শ্ৰেণীকোঠাৰ সময়ৰ ব্যৱস্থাপনাৰ যোগেদি আমি ছাত্ৰ-ছাত্ৰীক প্ৰাণৱন্ত, সক্ৰিয় আৰু ব্যস্ত কৰি ৰাখিব পাৰোঁ। আচলতে শ্ৰেণীকোঠাত বিভিন্ন কাৰ্যসমূহ সুচাৰুৰূপে সংগঠিত কৰিবলৈ অগ্ৰাধিকাৰৰ ভিত্তিত এখন সূচী তৈয়াৰ কৰা আৰু মানি চলাই হৈছে শ্ৰেণীকোঠাৰ সময়ৰ ব্যৱস্থাপনা। এই ক্ষেত্ৰত আমি শিক্ষক হিচাপে জানিবলগীয়া বিভিন্ন কিতিপ কেনেধৰণৰ হ'ব পাৰে বাৰু? শ্ৰেণীকোঠাৰ কাৰ্যসমূহৰ বাবে নিজাকে আগতীয়াকৈ প্ৰস্তুত কৰিব লাগে আৰু পিছৰ পদক্ষেপৰ বিষয়ে শিক্ষকজনে আগতীয়াকৈ জানিব লাগে। তেনে কৰিলে শ্ৰেণীকোঠাৰ সময়ৰ সদ্ব্যৱহাৰ হয়। শ্ৰেণীকোঠালৈ যোৱাৰ আগতে শিক্ষণ সামগ্ৰীসমূহ সাজু কৰি ল'ব লাগে আৰু এটা কাৰ্যৰ পৰা আন এটা কাৰ্যলৈ যোৱাৰ সময়ত ছাত্ৰ ছাত্ৰীৰ পৰা আমি কি আশা কৰিছোঁ তেওঁলোকক জনোৱা প্ৰয়োজন। উদাহৰণস্বৰূপে যদি আমি ল'ৰা ছোৱালীক ভূগোলৰ ক্লাছ এটাত মানচিত্ৰ শিকাব বিচাৰিছোঁ, শ্ৰেণীকোঠালৈ যাওঁতে শিক্ষক হিচাপে আমি মানচিত্ৰখন হাতত লৈ যোৱাটো উচিত আৰু ঠিক তেনেদৰে ল'ৰা ছোৱালীকো মানচিত্ৰখন আঁকিবলৈ যি যি সামগ্ৰীৰ প্ৰয়োজন সেইসমূহ সাজু কৰি ল'বলৈ আগতীয়াকৈ জনোৱা উচিত। নতুন এটা কাৰ্য কৰাৰ সময়ত ছাত্ৰ ছাত্ৰীয়ে যাতে স্থান সলনি কৰিব নালাগে তাৰ ব্যৱস্থা কৰা আৰু লগতে আগৰ কাৰ্যটো বেছিভাগ ছাত্ৰ ছাত্ৰীয়ে যাতে সম্পূৰ্ণ কৰিব পাৰে তাত ধ্যান দিয়াটো উচিত। যিমান পাৰি সোনকালে পাঠ আৰম্ভ কৰা উচিত। হয়তো কিছুমান ছাত্ৰ ছাত্ৰী পাঠ গ্ৰহণৰ বাবে প্ৰস্তুত নহ'বও পাৰে, কিন্তু তাৎক্ষণিকভাৱে আৰম্ভ কৰা পাঠটোৱে তেওঁলোকক সক্ৰিয় হ'বলৈ বাধ্য কৰাব। কোনো এটা কাৰ্য সম্পন্ন কৰাৰ পিছত ক'ত কেনেকৈ উপস্থাপন কৰিব লাগিব সেই কথা ছাত্ৰ ছাত্ৰীক আগতীয়াকৈ জনোৱা উচিত আৰু সেইমতে তেওঁলোকক নিৰ্দেশ দিয়া উচিত। শৈক্ষিক কৰ্ম এটাৰ পৰা খেল ধেমালি বা ব্যায়ামৰ কৰ্ম এটালৈ যাওঁতে ছাত্ৰ ছাত্ৰীয়ে কেনেদৰে ব্যৱহাৰ কৰিব লাগে আৰু কেনেদৰে কোঠা ত্যাগ কৰিব লাগে সেই বিষয়েও তেওঁলোকক শিকোৱা উচিত। নতুন কাৰ্য এটা দিয়াৰ আগতে আগৰ কাৰ্যটোৰ ওপৰত ছাত্ৰ ছাত্ৰীক দুষাৰিমান লিখিবলৈ দিব পাৰি, তেতিয়া পিছৰ কাৰ্যৰ বাবে সাজু হ'বলৈ শিক্ষকজনেও কিছু সময় পাব পাৰে। শিক্ষাৰ্থীসকল, এতিয়া আমি আহোঁ শ্ৰেণীকোঠাৰ স্থানৰ ব্যৱস্থাপনাৰ বিষয়ে। এটা সুসংগঠিত আৰু সুসজ্জিত শ্ৰেণীকোঠাই অকল শিক্ষাৰ্থীসকলকে শিক্ষালাভৰ বাবে আকৰ্ষিত নকৰে, ই শিক্ষকসকলকো সমানেই পঢ়োৱা কাৰ্য সুচাৰুৰূপে সম্পাদন কৰিবলৈ আগ্ৰহী কৰি তোলে। যদি শ্ৰেণীকোঠাত শিকন উপযোগী পৰিৱেশ সৃষ্টি কৰিবলৈ হয়, শ্ৰেণীকোঠাৰ বাবে প্ৰয়োজনীয় সকলো সামগ্ৰী ছাত্ৰ ছাত্ৰী শ্ৰেণীকোঠালৈ অহাৰ আগতেই যোগাৰ কৰি ৰাখিব লাগে। আনকি অতি সৰু আৰু সাধাৰণ বিদ্যালয় এখনতো অতি কম সম্পদেৰে এজন দক্ষ শিক্ষকে এক সুসংগঠিত সৰ্বোত্তম শ্ৰেণীকোঠা তৈয়াৰ কৰিব পাৰে। সেই যে আমাৰ কথাতে কয়, বহিব জানিলে মাটিয়েই পীৰা, খাব জানিলে চাউলেই চিৰা। সেয়ে শিক্ষক হিচাপে আমাৰ দায়িত্ব হ'ব আমাৰ হাতত উপলব্ধ সম্পদ আৰু কৌশলেৰে এটা সুসংগঠিত আৰু সুসজ্জিত শ্ৰেণী আমাৰ ছাত্ৰ ছাত্ৰীক উপহাৰ দিয়া, যাতে শ্ৰেণীকোঠাৰ স্থানৰ আৰু সম্পদৰ সুব্যৱহাৰ হয়। এতিয়া আমি আহোঁ শ্ৰেণীকোঠাৰ স্থানৰ ব্যৱস্থাপনাৰ মূল দিশসমূহলৈ। শ্ৰেণীকোঠাৰ স্থানৰ ব্যৱস্থাপনাৰ মূল দিশসমূহ হৈছে শ্ৰেণীকোঠাৰ আচবাব আৰু মজিয়া, বেৰ আৰু বুলেটিন বোৰ্ড, কাৰ্যভিত্তিক শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীৰ বহা স্থানৰ বা আসন গ্ৰহণৰ ব্যৱস্থা। সাধাৰণতে আমাৰ প্ৰাথমিক বিদ্যালয় এখনত ছাত্ৰ ছাত্ৰী হয় মজিয়াত বহে নহয় বেঞ্চত বহে। শ্ৰেণীকোঠাত থকা আচবাবখিনি পৰিষ্কাৰ পৰিচ্ছন্ন তথা শৃংখলাবদ্ধভাৱে ৰখাটো শিক্ষকজনৰ দায়িত্ব। আৰু যেতিয়া আমি শ্ৰেণীকোঠাত সামগ্ৰীসমূহ পৰিপাটিকৈ ৰখাৰ কথা ভাবিম, তেতিয়া আমি এই কথাকেইটাত গুৰুত্ব দিয়াটো উচিত। বেছিকৈ ব্যৱহাৰ হোৱা সামগ্ৰীসমূহ যেনে ল'ৰা ছোৱালীৰ কিতাপ, বহী, পেঞ্চিল, ৰাবাৰ, ৰং বিৰঙৰ পেঞ্চিল, এই বস্তুবোৰ ল'ৰা ছোৱালীয়ে সহজতে পোৱা স্থানত থ'ব লাগে আৰু শিক্ষকজনৰ নিজৰ সামগ্ৰীখিনি আটাইতকৈ সহজতে নোপোৱা স্থানত ৰাখিব লাগে। তেনে কৰিলে ল'ৰা ছোৱালীয়ে তেওঁলোকক লগা
যিখিনি সামগ্ৰী সহজতে পাব পাৰে আৰু শ্ৰেণীকোঠাৰ সময়ৰ আমি ৰাহি কৰিব পাৰোঁ। শ্ৰেণীকোঠাত পেলনীয়া সামগ্ৰীৰ বাবে এটা পাত্ৰ সদায় ৰাখিব লাগে য'ত ল'ৰা ছোৱালীহঁতে তেওঁলোকৰ পেলাবলগীয়া সামগ্ৰীসমূহ ৰাখিব পাৰে। ছাত্ৰ ছাত্ৰীৰ কিতাপৰ বেগ, পানীৰ বটল আদি সুচাৰুৰূপে ৰাখিবলৈ তেওঁলোকক শিকাব লাগে। লগতে এইটোও লক্ষ্য ৰাখিব লাগে যে ল'ৰা ছোৱালীয়ে যাতে শ্ৰেণীকোঠাত সুবিধাজনকভাৱে চলা ফুৰা কৰিব পাৰে আৰু শিক্ষকজনে প্ৰয়োজন সাপেক্ষে তেওঁলোকৰ ওচৰ পাবগৈ পাৰে। শ্ৰেণীকোঠাৰ স্থানৰ ব্যৱস্থাপনাত বেৰ আৰু বুলেটিন বোৰ্ডে এক মুখ্য ভূমিকা পালন কৰে। শ্ৰেণীকোঠাৰ বেৰ আৰু বুলেটিন বোৰ্ডসমূহ আমি ৰং বিৰঙৰ তালিকা, চাৰ্ট, শব্দৰ সূচী, কবিতা, সাঁথৰ, মানচিত্ৰ, ছবি, দৈনিক সূচী আদি বিভিন্ন কাৰ্যৰে সজাব পাৰোঁ। এই ক্ষেত্ৰত আমি কেইটামান কথাত গুৰুত্ব দিয়া উচিত, যেনে যদি আমি শ্ৰেণীকোঠাত তালিকা, চাৰ্ট বা প্ৰজেক্টৰ ব্যৱহাৰ কৰোঁ, সকলোৱে দেখা ডাঙৰ বেৰখন ইয়াৰ বাবে ব্যৱহাৰ কৰাটো উচিত। কিছুমান বিশেষ কাৰ্য বেৰত অঁকাব পাৰি বা বেৰত লগাবও পাৰি। তেনে কৰিলে ছাত্ৰ ছাত্ৰীয়ে নিজে নিজে সেই কাৰ্যসমূহ শিকিব পাৰে। বেৰৰ যিকোনো এটা স্থান কেতবোৰ উচ্চ মানদণ্ডৰ কাৰ্যৰ বাবে ৰখা উচিত, যাতে আগ্ৰহী ছাত্ৰ ছাত্ৰীয়ে নিজকে ব্যস্ত ৰাখিব পাৰে। কোনো এখন বেৰত অলপ খালী স্থানো ৰাখিব লাগে যাতে ছাত্ৰ ছাত্ৰীয়ে নিজৰ প্ৰতিভা বিকাশ কৰিবলৈ সুবিধা পায়। এইবাৰ আহোঁ কাৰ্যভিত্তিক শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীৰ বহা স্থানৰ বা আসন গ্ৰহণৰ ব্যৱস্থাৰ বিষয়ে। এজন শিক্ষক হিচাপে আমি শ্ৰেণীত সদায় একেধৰণৰে নপঢ়াওঁ। পাঠৰ ধাৰণা আৰু প্ৰকাৰ অনুসৰি ভিন ভিন কাৰ্য সম্পন্ন কৰোঁ। কেতিয়াবা আলোচনা কৰোঁ, কেতিয়াবা সাধু কওঁ, কেতিয়াবা আকৌ সমস্যা সমাধানত গুৰুত্ব দিওঁ আৰু আন কেতিয়াবা আমি পৰীক্ষা নিৰীক্ষাও কৰাওঁ। আৰু এই ভিন ভিন কাৰ্য আৰু শ্ৰেণীকোঠাৰ উপলব্ধ স্থানৰ ওপৰতেই নিৰ্ভৰ কৰি আমি বেলেগ বেলেগ ধৰণেৰে ছাত্ৰ ছাত্ৰীক বহুৱাব লাগে। যেনে কেতিয়াবা ৰৈখিক শাৰীত, কেতিয়াবা অৰ্ধবৃত্তাকাৰে, কেতিয়াবা বৃত্তাকাৰে বা কেতিয়াবা সন্মুখাসন্মুখীকৈ। উদাহৰণস্বৰূপে গণিতৰ শ্ৰেণী এটাত শিক্ষকজন প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ ওচৰলৈ গৈ তেওঁলোকৰ নিজৰ বহীত কৰা কাৰ্য পৰ্যবেক্ষণ বা নিৰীক্ষণ কৰিব পৰা হ'ব লাগিব আৰু সেইমতে শিক্ষকজনে গণিতৰ শ্ৰেণীৰ বহা ব্যৱস্থা গঢ়ি তুলিব লাগিব। আৰু আনহাতে কোনো এটা বিষয় আলোচনা কৰোঁতে বহা ব্যৱস্থা এনে হোৱা উচিত যাতে শিক্ষকজনে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ সৈতে চকুৰে সম্পৰ্ক ৰাখিব পাৰে। এতিয়া আপোনালোকৰ সন্মুখত কেইটামান বেলেগ বেলেগ ধৰণৰ বহা ব্যৱস্থা দেখুওৱা হৈছে। এইটো হৈছে সাধাৰণ বহা ব্যৱস্থা। ইয়াক পৰম্পৰাগত বহা ব্যৱস্থা বুলিও কোৱা হয়। ল'ৰা ছোৱালী বেছি থকা শ্ৰেণীত সাধাৰণতে ইয়াক ব্যৱহাৰ কৰা হয়। ইয়াত বৃত্তীয় আৰু দলীয় বহা ব্যৱস্থা দেখুওৱা হৈছে। বৃত্তীয় বহা ব্যৱস্থা সাধাৰণতে সাধু কোৱাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় আৰু দলীয় বহা ব্যৱস্থা যেতিয়া আমি ছাত্ৰ ছাত্ৰীক দলীয় কাৰ্য দিওঁ তেতিয়া ব্যৱহাৰ কৰা হয়। এতিয়া আপোনালোকৰ সন্মুখত দেখুওৱা হৈছে অৰ্ধবৃত্তাকাৰে বহা ব্যৱস্থা। যেতিয়া শিক্ষকজনে কোনো এটা শৈক্ষিক কাৰ্য প্ৰদৰ্শন কৰে তেতিয়া এনেধৰণৰ বহা ব্যৱস্থা ব্যৱহাৰ কৰা হয়। শিক্ষাৰ্থীসকল, আজিৰ পাঠৰ পৰা আমি শিকিলোঁ যে শ্ৰেণীকোঠাৰ সময় সদায় পৰিকল্পনাৰে সংগঠিত কৰিব লাগে, তেতিয়াহে আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক বেছি সময় শিকন কাৰ্যৰ সৈতে জড়িত ৰাখিব পাৰিম, শিকন কাৰ্যৰ লগত ব্যস্ত ৰাখিব পাৰিম আৰু তেতিয়াহে তেওঁলোকৰ কৃতকাৰ্যতাৰ হাৰ বৃদ্ধি পাব। শ্ৰেণীকোঠাৰ কাৰ্যৰ প্ৰকৃতি বা ধৰণ অনুসৰি ছাত্ৰ ছাত্ৰীৰ বহা ব্যৱস্থা বেলেগ বেলেগ হ'ব লাগে। কেতিয়াবা হয়তো একেটা কাৰ্যৰ ভিতৰতে ছাত্ৰ ছাত্ৰীৰ বহা ব্যৱস্থা বেলেগ বেলেগ কৰিব লগা হ'ব পাৰে। শিক্ষাৰ্থীসকল, শ্ৰেণীকোঠাৰ সময়ৰ ব্যৱস্থাপনা আৰু শ্ৰেণীকোঠাৰ স্থানৰ ব্যৱস্থাপনা, শ্ৰেণীকোঠাৰ ব্যৱস্থাপনাৰ অতি গুৰুত্বপূৰ্ণ দুটা দিশৰ ওপৰত আজি আমি আলোচনা কৰিলোঁ। আশা কৰোঁ ইয়াৰ পৰা আপোনালোক উপকৃত হ'ব। ধন্যবাদ।